সিকিমৰ হোৱা প্ৰলয়ংকৰী বানত ভাৰতীয় সেনাবাহিনীৰ জোৱান মিতু কলিতাৰ অত্যন্ত দুখজনকভাৱে মৃত্যু হয়। পৰিয়ালটোৰ ডাঙৰ ল'ৰা আছিল, গোটেই ঘৰখনৰ দায়িত্ব আছিলে আৰু তেখেতৰ মৃত্যুত সমগ্ৰ গাঁওখনতে আৰু সমগ্ৰ অঞ্চলটোতে শোকৰ ছাঁ পেলাইছে। মই তেখেতৰ বাসভৱনলৈ আহি তেখেতৰ পিতৃ মাতৃক মোৰ প্ৰণাম জনালোঁ, শোকসন্তপ্ত পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰিলোঁ আৰু বিদেহী আত্মাৰ সদগতি কামনা কৰিলোঁ। আমি আলোচনা কৰি চৰকাৰীভাৱে কেনেধৰণৰ কিবা সহায় আচলতে আমি সেনাবাহিনীৰ লগত কথা পাতিব লাগিব যে মৃত্যুৰ পিছত এনেকুৱা ঘটনা তেওঁলোকে কি সহায় কৰে নকৰে, আৰু ৰাজ্য চৰকাৰৰ পৰা পৰিয়ালটোক আমি 5,00,000 টকা ইতিমধ্যে দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ। জিলা উপায়ুক্তই অলপ পিছত দিব আৰু ভৱিষ্যতে কি ধৰণে সহায় কৰিব পাৰোঁ আমি চাম। দুজন ভাতৃ আছে, সংস্থাপনৰ কথা চিন্তা কৰিব পাৰি। আজিকালিতো আপোনালোকে জানে যে সংস্থাপন অকল মেধাৰ ভিত্তিত হয়, তাৰ মাজতে মই কেনেকৈ কথা কেনেকৈ পাতিব পাৰোঁ মই চাই। ছিকিমৰ হোৱা প্ৰলয়ংকৰী বানত ভাৰতীয় সেনাবাহিনীৰ জোৱান মিতু কলিতাৰ অত্যন্ত দুখজনকভাৱে মৃত্যু হয়। পৰিয়ালটোৰ ডাঙৰ ল'ৰা আছিল, গোটেই ঘৰখনৰ দায়িত্ব আছিলে আৰু তেখেতৰ মৃত্যুত সমগ্ৰ গাঁওখনতে আৰু সমগ্ৰ অঞ্চলটোতে শোকৰ ছাঁ পেলাইছে। মই তেখেতৰ বাসভৱনলৈ আহি তেখেতৰ পিতৃ মাতৃক মোৰ প্ৰণাম জনালোঁ, শোকসন্তপ্ত পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰিলোঁ আৰু বিদেহী আত্মাৰ সদগতি কামনা কৰিলোঁ। মৃত্যু কলিতাৰ নামত দিয়াৰ কথা আমি আলোচনা কৰি চৰকাৰীভাৱে কেনেধৰণৰ কিবা সহায় আচলতে আমি সেনাবাহিনীৰ লগত কথা পাতিব লাগিব যে মৃত্যুৰ পিছত এনেকুৱা ঘটনা তেওঁলোকে কি সহায় কৰে নকৰে, আৰু ৰাজ্য চৰকাৰৰ পৰা পৰিয়ালটোক আমি 5,00,000 টকা ইতিমধ্যে দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ। জিলা উপায়ুক্তই অলপ পিছত দিব আৰু ভৱিষ্যতে কি ধৰণে সহায় কৰিব পাৰোঁ আমি চাম। দুজন ভাতৃ আছে, সংস্থাপনৰ কথা চিন্তা কৰিব পাৰি। আজিকালিতো আপোনালোকে জানে যে সংস্থাপন অকল মেধাৰ ভিত্তিত হয়, তাৰ মাজতে মই কেনেকৈ কথা কেনেকৈ পাতিব পাৰোঁ মই চাই।